Welcome to Akhmari Digital. আজি আমি এইটো ভিডিঅ'ত নেলছন মেণ্ডেলা এ লং ৱাক টু ফ্ৰীডম এই লেছনটোৰ যিবিলাক অইল কম্প্ৰেহেনচিভ টাইপৰ কুৱেশ্যনছ আছে এই লেছনটোত যিবিলাক কম্প্ৰেহেনচিভ কুৱেশ্যন আছে সেইবিলাকৰ ওপৰত এইটো ভিডিঅ'ত আলোচনা কৰিম আৰু নেক্সট ভিডিঅ'ত মই যিবিলাক শ্বৰ্ট এক নম্বৰীয়া কুৱেশ্যনছ হ'ব সেইবিলাকৰ ওপৰত নেক্সট ভিডিঅ'ত মই আলোচনা কৰিম কিন্তু যিবিলাক লং এক্সপ্লেনেশ্যন টাইপৰ যিবিলাক মানে কুৱেশ্যন এনচাৰ হ'ব দীঘলীয়া হ'ব এনচাৰবিলাক সেইবিলাকৰ বাবে আৰু গোটেইবিলাক লগাই মই এখন PDF টাইপৰ কুৱেশ্যন এনচাৰ এখন গোটেই বুক টাইপত বনাই আছোঁ তাৰ সেইখন কমপ্লিট হোৱাৰ লগে লগে তাৰ সেই বুকখনৰ লিংক মই এই ভিডিঅ'বিলাকত লিংক ডিছক্ৰিপশ্যন দি তাত গৈ তোমালোকে ল'ব পাৰিবা চাব পাৰিবা এতিয়া আজি আৰম্ভ কৰোঁ নেলছন মেণ্ডেলা যিবিলাক অইল কম্প্ৰেহেনচিভ টাইপৰ কুৱেশ্যনছ আছে সেইবিলাকৰ ওপৰত আমি আলোচনা কৰোঁ চ' প্ৰথম কুৱেশ্যনটো আছিলে যিবিলাক আমাৰ বুক ওচৰত থকা কিতাপত আছে সেইটো আছে প্ৰথম কুৱেশ্যন আছিলে হুৱেৰ ডিড দ্য চেৰিমনিজ টেক প্লেচ Can you name any public buildings in India that are made of sandstones? কি কৈছে Where did the ceremony খন বা এই অনুষ্ঠানটো ক'ত হৈছিলে And can you name any public buildings in India that made of sandstone? মানে তুমি ক'ব পাৰিবানে তোমালোকে ক'ব পাৰিবা যে আমাৰ ভাৰত এনেকুৱা sandstone নিৰ্মিত কোনোবা বিল্ডিঙৰ নাম তোমালোকে ক'ব পাৰিবানে সেইটো সুধিছে চ' চেৰিমনি ক'ত হৈছিলে আমি জানো আমি লেছনটো পাই আহিছিলোঁ যদি তোমালোকে যদি মোৰ লেছনটোৰ ভিডিঅ'ত চোৱা নাই তেতিয়াহ'লে তাৰ লিংকো মই তলৰ এই ভিডিঅ'টোৰ তলৰ ডিছক্ৰিপশ্যন দিম তাত গৈ তোমালোকে সেই ভিডিঅ' চাব পাৰিবা বাৰু দ্য চেৰিমনিজ টুক প্লেচ ইন দ্য লভলি ছেণ্ডষ্ট'ন এম্পিথিয়েটাৰ বাই দ্য ইউনিয়ন বিল্ডিংছ ইন প্ৰিটৰিয়া য'ত নেকি প্ৰিটৰিয়াত যিটো ইউনিয়ন বিল্ডিং আছিল তাৰ এম্পিথিয়েটাৰ মানে খোলা এখন মৈদাম য'ত ষ্টেজ থাকে মানে সেই এম্পিথিয়েটাৰ হয় সেই এম্পিথিয়েটাৰ হৈছে আমি গম পাইছিলোঁ যে কি তেতিয়াহ'লে আমি এনচাৰ দিব লাগিব The ceremonies took place in the lovely sandstone amphitheater by the Union Buildings in Pretoria. আৰু আমাৰ ভাৰত তেনেকুৱা বিল্ডিঙৰ নাম তুমি ক'ব পাৰে নিশ্চয় আছে আমাৰ ইণ্ডিয়াত ইন ইণ্ডিয়া ৰাষ্ট্ৰপতি ভৱন ৰেড ফৰ্ট আৰু বিল্ডিংছ মেড অফ চেণ্ডষ্ট'নছ মানে আমাৰ ভাৰত ৰাষ্ট্ৰপতি ভৱন হওক ৰেড ফৰ্ট বা ফাটেহপুৰ চিক্ৰী এনেকুৱা বহুত আছে চেণ্ডষ্ট'ন মানে নিৰ্মিত আমাৰ বিল্ডিং সেইবিলাক হৈছে চেণ্ডষ্ট'ন নিৰ্মিত বিল্ডিং চ' নেক্সট কুৱেশ্যন আছিলে Can you say how 10 May is an atom day in South Africa? তুমি ক'ব পাৰিবানে কেনেকৈ 10 মে'টো আটম ডে হয় ইন চাউথ আফ্ৰিকা চাউথ আফ্ৰিকা 10 মে'টো কেনেকৈনো আটম ডে হ'ল বা আটম ডে হিচাপে কোৱা হৈছে বা তেনেকৈ তোমালোক কুৱেশ্যনটো হৈছে 10 মে' এতিয়া 10 মে' বুলি আমাৰ যেনে ছিজন তোমালোকে ছিজনৰ কথা জানা আমি প্ৰধানকৈ আমাৰ ভাৰতত 6টা ছিজনৰ কথা কোৱা কিন্তু বাকী ৱেষ্টাৰ্ণ কাণ্ট্ৰিবিলাকত 4টা ছিজনৰ কনচিডাৰ কৰা এটা হৈছে কি তোমালোকে স্প্ৰিং ছামাৰ আটাম আৰু উইণ্টাৰ এনেকৈ বা আমাৰ ভাৰতত আছে কি হ'ব আমাৰ অসমীয়াত ক'বলৈ গ'লে গ্ৰীষ্ম বৰ্ষা শৰৎ হেমন্ত শীত বসন্ত আৰু এই 6টা হৈছে আমাৰ ছিজন বা ঋতু ইংৰাজী যেনেকৈ ছামাৰ মনচুন আটাম তাৰপিছত প্ৰি উইণ্টাৰ এণ্ড স্প্ৰিং এনেকৈ আমাৰ ভাৰততো 6টা মানে ছিজনৰ কথা কনচিডাৰ কৰা হয় কিন্তু জেনেৰেলি চাউথৰ স্প্ৰিং ছামাৰ অটাম আৰু উইণ্টাৰ এইকেইটা মানে ৱেষ্টাৰ্ণ কাণ্ট্ৰিবিলাকত কোৱা হয় কিন্তু মে' মাহটো আমাৰ ইয়াত বৰ্তমান এতিয়া মে' মাহ গুচি গ'ল মে' মাহত আমি জেনেৰেলি আমাক ইয়াত গ্ৰীষ্মকাল গোট গৰম হৈ থাকে বা বৰ্ষা কাল হিচাপে ধৰিব আমি এইটো হিচাপে আমি ছামাৰ ছিজন আমাৰ হয় কিন্তু চাউথ আফ্ৰিকাত ছিজনেল আমাৰ ছিজনৰ লগত চাউথ আফ্ৰিকাৰ ছিজনবিলাক নিমিলে কিন্তু ইয়াত মই কুৱেশ্যন এনচাৰটো অলপ বেলেগ টাইপত দিছোঁ আৰু তোমালোকে তেনেকৈও লিখিব পাৰি যে কি কাৰণ আমাৰ ইয়াত মানে কি হয় আমাৰ ইয়াত ছিজনটো 10 মে'টো ছামাৰ কিন্তু চাউথ আফ্ৰিকাৰ ছিজন হিচাপত তাত মানে 10 মে'টো আটাম সেনেকৈ হয় কিন্তু মই এটা বেলেগ যিহেতুকে এটা 10 মে'টো সেই নাম কি আছিলে খুব উৎসৱৰ দিন আছিলে বহুত ভাল গোটেই চাউথ আফ্ৰিকাবাসীৰ বাবে এটা ভালৰ দিন এটা সুন্দৰ দিন আছিলে চ' সেইটো হিচাপত মই এনচাৰটো লিখিছোঁ এনেকৈ লিখিলেও তোমালোকে এনেকৈ লিখিলে বেছি ভাল হ'ব Generally, the autumn season signifies the harvest season that is associated with happiness and prosperity. 10 May is an autumn day in South Africa because on this day there was the largest gathering of international leaders on South African soil for the installation of South Africa's first democratic non-racial government. কাৰণ কি হ'ল সেই 10 মে'টো তাত খুব এটা ভাল দিন আছিলে কাৰণ তাত চাউথ আফ্ৰিকাত আগৰ যি মানে তোমাৰ এপাৰ্থাইড বা বিভিন্ন মানে ডিছক্ৰিমিনেশ্যনৰ ভিতৰত গোটেই শোষিত এখন চৰকাৰ আছিলে মানে কৃষ্ণাংগ ব্যক্তিসকলক শ্বেতাংগ ব্যক্তিসকলক শোষণ অত্যাচাৰ কৰিছিলে
সেইবিলাক সকলোবিলাক অৱসান ঘটাত কি হৈছিলে এখন নতুন চৰকাৰ গঠন হৈছিল নেলছন মেণ্ডেলা ৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচিত হৈছিলে গতিকে দেশৰ চাউথ আফ্ৰিকাৰ বাসীৰ বাবে এখন খুব উৎসৱৰ বা ভালৰ দিন আছিলে চ' জেনেৰেলি কি কৈছোঁ জেনেৰেলি সাধাৰণতে কি হয় আটাম ছিজন বুলি ক'লে সাধাৰণতে কি হয় তাত মানে আটাম ছিজন আমাৰ আটাম ছিজন কি হয় সময়ত খেতি চেতি চপাই গোটেই মানে কি ছিগনিফিকেণ্ট যে হাৰ্ভেষ্ট মানে খেতি চেতি চপাই মানে হেৰি কৰে যেতিয়া আমি যেতিয়া আমাৰ মাঘৰ বিহুৰ সময়ত বা তাৰ আগৰ সময়ত আমি যে খেতি চেতি সামৰি মেলি গোটেই আমাৰ ভাল ভৰ্তি হৈ থাকে ঠিক তেনেধৰণে দ্য ছিজন এছ'চিয়েটেড উইথ কি হৈছে হেপিনেছ যিহেতুকে হাৰ্ভেষ্ট কোৱা হয় হেপিনেছ সুখী আৰু প্ৰস্পাৰিটি মানে গোটেই সমৃদ্ধি আৰু সৌভাগ্যৰ সেনেকুৱা সেই ছিজন হয় সেইকাৰণে কি 10 মে' 10 মে' ইজ এন আটাম ডে ইন চাউথ আফ্ৰিকা বিকজ অন দিছ ডে কাৰণ সেই দিনটোত দেয়াৰ ৱাজ এটা লাৰ্জেষ্ট গেডাৰিং গোটেই লাৰ্জেষ্ট ফালৰ পৰা গোটেই ইণ্টাৰনেশ্যনেল লিডাৰ্ছৰ পৰা আৰম্ভ কৰি লিডাৰ্ছ এণ্ড চাউথ আফ্ৰিকাৰ ছোৱালী গোটেই গেডাৰিং হৈছিলে লগ খাইছিলে ফৰ দ্য ইনষ্টলেশ্যন নতুনকৈ স্থাপন কৰিছিলে কি চাউথ আফ্ৰিকাৰ ফাৰ্ষ্ট ডেম'ক্ৰেটিক গণতান্ত্ৰিক আৰু নন ৰেচিয়েল গভৰ্ণমেণ্ট যিটো নেকি নন ৰেচিয়েল মানে কোনো জাতি ভেদাভেদ মানে নোহোৱা এখন চৰকাৰ গঠন কৰা হৈছিলে চ' এতিয়া 3 নম্বৰ কুৱেশ্যন যাওঁ থাৰ্ড কুৱেশ্যন আছিলে At the beginning of his speech, Mandela mentions an extraordinary human disaster. What does he mean by this? What is glorious human achievement he speaks of at the end? মানে কি যেতিয়া তোমাৰ নেলছন মেণ্ডেলাত ভাষণ দিছিলে চৰি মোৰ মাতটো অলপ ফাটি গৈছে কাৰণ মোৰটো ফাটি গৈছে নেলছন মেণ্ডেলা যেতিয়া তাৰ ভাষণ আৰম্ভ কৰি তেতিয়া কি কৈছিলে এন এক্সট্ৰাঅৰ্ডিনাৰী হিউমেন ডিজাষ্টাৰ বুলি মানে কৈছিলে যেতিয়া এক্সট্ৰা হিউমেন ডিজাষ্টাৰ মানে এক্সট্ৰা মানে অসাধাৰণ হিউমেন ডিজাষ্টাৰ মানৱতাৰ স্খলন বা কি ক'ব লাগিব মানৱৰ দুৰ্যোগ হোৱাট ডাজ হি মিন বাই দিছ এইটো কি তেখেতে কি বুজাবলৈ বিচাৰিছিলে আৰু শেষত হোৱাট ইজ গ্ল'ৰিয়াছ হিউমেন এচিভমেণ্ট হোৱাট ইজ গ্ল'ৰিয়াছ হিউমেন এচিভমেণ্ট হি স্পিক্স এট দ্য এণ্ড আৰু শেষত কি গ্ল'ৰিয়াছ হিউমেন এচিভমেণ্ট মানে সেনেকৈ কৈছিলে নহয় গোটেই মানে গ্ল'ৰিয়াছ হিউমেন মানৱতাৰ জয়নো কি কাৰণে কৈছিলে সেইটো কথা এই কুৱেশ্যনত আমি লিখিব লাগিব তাৰ প্ৰথমতে দ্য এক্সট্ৰাঅৰ্ডিনাৰী হিউমেন ডিজাষ্টাৰ ডেট মেনশ্যন এট দ্য বিগিনিং অফ হিজ স্পীচ ৰেফাৰ্ছ টু দ্য inhumane practice of apartheid, that is the racial discrimination suffered by the blacks at the hands of whites in South Africa. তেনেহ'লে অহাটো মানৱতাৰ দুৰ্যোগ কিনে হৈছিল কাৰণ সেই সময়ত তাত বিগিনিং কৈছিলে হি ডেট মেনশ্যন এটা বিগিনিং অফ হিষ্ট্ৰী কৈছিলে সেই ৰেফাৰ এইটো ক'ব বিচাৰিছে য'ত ইনহিউমেন প্ৰেক্টিছ অমানৱীয়ভাৱে তাত মানে হেৰি কৰি আছিলে গোটেই মানে শোষণ অত্যাচাৰ কৰিছিলে এপাৰ্টহাইড মানে বৰ্ণবৈষম্য নীতিৰে ৰেচিয়েল ডিছক্ৰিমিনেশ্যন মানে জাতিগত ভেদাভেদ আছিলে চাপাত যোনখিনি কৃষ্ণাংগসকলে তাত বলি হ'বলা হৈছিলে বা ভুগিব লগা হৈছিলে কোনে কৈছিলে চাউথ আফ্ৰিকা হোৱাইটছ মানে যিবিলাক কৃষ্ণাংগসকলৰ হাতত সেইকাৰণে কৈছিলে যে কি সেইটো এটা মানুহৰ য'ত নেকি মানে সেই যেতিয়ালৈকে নতুন চৰকাৰ গঠন হোৱাৰ আগলৈকে তাত মানে মানৱতাৰ স্খলন ঘটিছিলে বা মানৱতাৰ দুৰ্যোগ হৈ আছিলে আৰু শেষত কৈছে এট দ্য এণ্ড গ্ল'ৰিয়াছ হিউমেন এচিভমেণ্ট মানে গ্ল'ৰিয়াছ হিউমেন এচিভমেণ্ট মানৱতাৰ জয় কি কাৰণে হৈছে তাত কাৰণ ৰেফাৰ দ্য এষ্টাব্লিছমেণ্ট য'ত নেকি তেতিয়া কি ৰেফাৰ দ্য এষ্টাব্লিছমেণ্ট আৰু শেষত কি হৈছিলে যেতিয়া যিহেতুকে তাত স্থাপন কৰিছে স্থাপন কৰা চাউথ আফ্ৰিকাৰ ফাৰ্ষ্ট ডেম'ক্ৰেটিক গণতান্ত্ৰিক আৰু নন ৰেচিয়েল গভৰ্ণমেণ্টখন প্ৰতিষ্ঠা কৰা হৈছে সেইকাৰণে মানৱতাৰ জয় হৈছে বুলি নেলছন মেণ্ডেলাই তেওঁ ভাষণ কৰিছিলে সেইটোৱে তাৰপিছত আহিলে 4 নম্বৰ কুৱেশ্যন হোৱাট ডাজ মেণ্ডেলা থেংক দ্য ইণ্টাৰনেশ্যনেল লিডাৰ্ছ ফৰ মানে নেলছন মেণ্ডেলাই ইণ্টাৰনেশ্যনেল লিডাৰ্ছবিলাকক আন্তঃৰাষ্ট্ৰীয় তাত নেতা গৈছিলে সিহঁতক কিহৰ কাৰণে কিহৰ বাবে মানে ধন্যবাদ জ্ঞাপন কৰিছিলে সেইটো হৈছে চ' মেণ্ডেলা ফেল ভেৰি প্ৰিভিলেজ টু ৱেলকাম দ্য ইণ্টাৰনেশ্যনেল লিডাৰ্ছ এট দ্য swearing on ceremony because not too long ago the South Africans were considered outlaws. He thus thanks all of them for having come to witness the historical ceremony. This was a gesture of international recognition to a newly born free democratic nation and it could be considered as a common victory for justice, peace and human dignity. মানে ইণ্টাৰনেশ্যনেল লিডাৰসকলক মেণ্ডেলাই কিহৰ কাৰণে ধন্যবাদ দিছে কাৰণ মেণ্ডেলা ফেল ভেৰি প্ৰিভিলেজ মানে মেণ্ডেলাই অনুভৱ কৰিছে প্ৰিভিলেজ মানে খুব মানে সৌভাগ্যশালী বুলি নিজকে ভাবিছিলে
সৌভাগ্য হ'বলৈ অনুভৱ কৰিছে মানে ভাবিছে সৌভাগ্য হৈ অনুভৱ কৰিছে কিহৰ কাৰণে ইণ্টাৰনেশ্যনেল লিডাৰশ্বিপৰ তাত যি শপত গ্ৰহণ অনুষ্ঠান বা তাত শপত গ্ৰহণ অনুষ্ঠান বা তাত যি নতুন চৰকাৰ গঠন কৰা যিটো অনুষ্ঠান চেৰিমনি আছে তাত অংশগ্ৰহণ কৰাৰ বাবে গোটেই ইণ্টাৰনেশ্যনেল সৌভাগ্য বুলি ভাবিছে কাৰণ নট টু লং এগো মানে খুব বেছি দিন আগৰ কথা নহয় যে বেছি দিন আগলৈকে নহয় তেতিয়ালৈকে কি হৈছিলে চাউথ আফ্ৰিকাত কনচিডাৰ আউটলছ তাত যোন নীতি নিয়ম বা বিধি আইন মানে কোনো নেমানি হ'ব অসুখৰ দেশৰ বলি হৈ আছিলে তাৰ মানুহবিলাকে সেইকাৰণে তাত ধন্যবাদ আছিলে কিহৰ কাৰণে হেভিং কাম টু উইটনেছ দ্য হিষ্টৰিকেল চেৰিমনি সেইটো যে তাত সেই নতুন চৰকাৰ গঠনৰ যি অনুষ্ঠান তাত যে তেওঁলোকে ইণ্টাৰনেশ্যনেল আহিছে সেইকাৰণে তেওঁ ধন্যবাদ জ্ঞাপন কৰিছে কাৰণ সেইটোৱে কি সূচাই কৈছে বিকজ দিছ ৱাজ এ গেছাৰ মানে ইংগিত অফ ইণ্টাৰনেশ্যনেল ৰিকগনেশ্যন আন্তঃৰাষ্ট্ৰীয় স্বীকৃতি দিছে নতুন চৰকাৰ নিউলি বৰ্ণ ফ্ৰী ডেম'ক্ৰেটিক যিখন নেকি মুক্ত গণতান্ত্ৰিক ৰাষ্ট্ৰ গঠন হৈছে নতুনকৈ গঠন হৈছে সেইখনত মানে আন্তঃৰাষ্ট্ৰীয় গোটেই দেশৰ মানে তাত স্বীকৃতি দিছে সেইকাৰণে আৰু কনচিডাৰ এজ এ কমন ভিক্টৰী অফ যিটো সেইটোৱে নেকি কিহৰ হৈছে এখন কমন ভিক্টৰী জয় বুজাইছে কিহৰ জাষ্টিছ ন্যায় শান্তি আৰু মানৱতাৰ কাৰণে এটা স্বীকৃতি দিছে আৰু সেইখনক তাৰ হেৰি কৰিছে কি বুলি জয় সূচাইছে সেইটো কাৰণে নেলছন মেণ্ডেলাই আন্তঃৰাষ্ট্ৰীয় লিডাৰসকলক ধন্যবাদ জ্ঞাপন কৰিছিলে নেক্সট কুৱেশ্যন হোৱাট আইডিয়েলছ ডাজ নেলছন মেণ্ডেলা ছেট ফৰ দ্য ফিউচাৰ অফ চাউথ আফ্ৰিকা মানে হোৱাট আইডিয়েলছ ডাজ মেণ্ডেলা ছেট ফৰ দ্য ফিউচাৰ অফ চাউথ আফ্ৰিকা কি কৈছে নেলছন মেণ্ডেলাই কি মানে কি আইডিয়েল মানে আদৰ্শ কি আদৰ্শ স্থাপন ডাজ মেণ্ডেলা ছেট মানে ভৱিষ্যতৰ চাউথ আফ্ৰিকাৰ কাৰণে কেনেকুৱা আদৰ্শ দেখুৱাই গৈছে স্থাপন কৰিম বুলি কৈছে তো নেলছন মেণ্ডেলা ছেট দ্য আইডিয়েলছ অফ লিবাৰেটিং পিপুল ফ্ৰম বণ্ডেজ অফ পভাৰ্টি ডিপ্ৰাইভেশ্যন এণ্ড ছাফাৰিং হি অলছ' ছেট দ্য আইডিয়েল ফৰ এ ছ'চাইটি হুৱেৰ দেয়াৰ উড বি ন' ডিছক্ৰিমিনেশ্যন বেছড অন জেণ্ডাৰ অৰ ৰেচিয়েল অৰিজিনছ মানে নেলছন মেণ্ডেলাই এনেখন ছ'চাইটি বা এনেকুৱা দেশৰ আদৰ্শ দেখুৱাই গৈছে য'ত নেকি লিবাৰ্টি সকলো মানুহ স্বাধীন হ'ব য'ত নেকি বণ্ডেজ অফ পভাৰ্টি মানে দৰিদ্ৰতা মুক্ত ডিপ্ৰাইভেশ্যন হতাশাগ্ৰস্তৰ পৰা বা তেনেকুৱা বঞ্চনাৰ পৰা মুক্ত হ'ব আৰু ছাফাৰিং ভুগি থাকিব নালাগিব আৰু সহ্য কৰিব নালাগিব হি অলছ' ছেট দ্য আইডিয়েল অফ ছ'চাইটি হুৱেৰ দেয়াৰ উড নট বি ডিছক্ৰিমিনেশ্যন মানে এখন এনেকুৱা এখন ছ'চাইটিৰ কথা আদৰ্শ থাকিব য'ত নেকি কোনো ডিছক্ৰিমিনেশ্যন নাথাকিব ডিছক্ৰিমিনেশ্যন মানে কি ভেদাভেদ নাথাকিব কিহৰ ওপৰত বেছড অন জেণ্ডাৰ যিকোনো জেণ্ডাৰ হ'ব পাৰে বা যিকোনো ৰেচিয়েল যিকোনো জাতিগত পাৰ্থক্যৰ ভিত্তিত মানে কোনো ভেদাভেদ নাথাকিব তাৰপিছত যিটো ছেকেণ্ড যিটো আছিলে ছেকেণ্ড পাৰ্টত যিটো অৰেল কম্প্ৰেহেনচিভ চেক তাত কুৱেশ্যন আছিলে তাৰ ছেকেণ্ড পাৰ্টৰ প্ৰথম কুৱেশ্যনটো আছিলে হোৱাট ডু দ্য মিলিটেৰী জেনেৰেলছ ডু হাউ হেজ দেয়াৰ এটিটিউড চেঞ্জড এণ্ড হোৱাই আৰু তোমালোকে যে কুৱেশ্যন এনচাৰবিলাক দিছোঁ তোমালোকে এইবিলাক লিখি ল'বা বা স্ক্ৰীণশ্বট মাৰিও লিখিব পাৰিবা বা এনেকৈ মই বুজাই কৈছোঁ তাত বুজি লোৱাৰ পিছতো তোমালোকে নিজে নিজে লিখিব পাৰিবা কিন্তু তোমালোকে যিমান পাৰা কুৱেশ্যন এনচাৰ কেৱল মুখস্থ নকৰিবা কাৰণ বহুত শ্বৰ্ট কুৱেশ্যন আহে তোমালোকে বুজি পাবৰ কাৰণে যিমান পাৰা লেচনবিলাক থ্ৰু ৰিডিং কৰিবা তেতিয়া তোমালোকে ইন ফিউচাৰ মানে সেইটো বহুত এটা ভাল হেবিট হয় তেতিয়ালৈকে তোমালোকে ইংৰাজী বুজিব পাৰিবা লিখিব পাৰিবা নিজে নিজে বনাই লিখিব পাৰিবা তাৰপিছত নিজে তোমালোকে ইংৰাজীটো ভাষা হয় সেইটো আয়ত্ব কৰিব পাৰিবা সেইটো বেষ্ট হয় তোমালোকে যিমান পাৰা কিতাপ থ্ৰু ৰিডিং কৰিবা বাৰু এতিয়া হোৱাট ডু দ্য মিলিটেৰী জেনেৰেলছ ডু মানে মিলিটেৰী জেনেৰেলবিলাক কি কৰিছিলে যিবিলাক মিলিটেৰী আৰ্মি মানে সেই অফিচাৰ আছিলে সিহঁতে কি কৰিছিলে হাউ হেজ দেয়াৰ মানে তেওঁৰ এটিটিউড মানে মনোভাৱ বা আচৰণ কেনেকৈ চেঞ্জ হৈছিলে আৰু কিয় চেঞ্জ হৈছিলে সেইটো কৈছে দ্য হায়েষ্ট মিলিটেৰী জেনেৰেলছ অফ দ্য চাউথ আফ্ৰিকান ডিফেন্স ফ'ৰ্চ এণ্ড পুলিচ চেলুটেড মেণ্ডেলা এণ্ড প্লেছ দেয়াৰ লয়েলিটি when the military general saluted Mandela he was not unmindful of the fact that not many years ago they would not have saluted him but arrested him this change in attitude was due to the fact that a new non-racial government was elected and Mandela was then the president of South Africa. কি হৈছে মিলিটেৰী জেনেৰেল কি কৈছিলে যে মিলিটেৰী জেনেৰেলছ অফ চাউথ আফ্ৰিকা ডিফেন্স ফ'ৰ্চৰ পুলিচবিলাক কি কৰিছিলে মেণ্ডেলাক প্লেজ দেয়াৰ লয়েলিটি তেখেতৰ মানে যি তেওঁৰ আনুগত্য হয় সিহঁতৰ আনুগত্য প্ৰদৰ্শন কৰিছিলে কাৰ ওচৰত মেণ্ডেলাৰ ওচৰত
when the military প্ৰথমকৈ যেতিয়া নেকি তাত হেৰি হৈছে অনুষ্ঠান মানে কি জেনেৰেলবিলাকে সাউথ আফ্ৰিকাৰ যিবিলাক অফিচাৰ ডাঙৰ ডাঙৰ অফিচাৰ হয় পুলিচ অফিচাৰবিলাক মেণ্ডেলাক চেলিউট কৰিছে আৰু তেওঁলোকৰ আনুগত্য প্ৰকাশ কৰিছে when the military general saluted Mandela যেতিয়া নেকি মেণ্ডেলাক মিলিটাৰী জেনেৰেলে চেলিউট কৰিছে তেতিয়াহ'লে তেতিয়া হি ৱাজ নট আইনমানফুল কিন্তু নজনা নহয় যে কি দ্য ফেক্ট ডেট প্ৰকৃততে নট মেনি ইয়াৰ্ছ এগো খুব বেছি দিন নহয় বছৰ আগতে নহয় দে উড নট হেভ চেলিউট তেওঁক মানে চেলিউট নকৰিছিলে কিন্তু কি কৰিছিলে এছ কৰিছিলে দিছ চেঞ্জ দ্য ইন এটিটিউড মানে আৰু কি কৈছে এইটো কেনেকৈ চেঞ্জ হ'ল আৰু কিয় চেঞ্জ হ'ল কৈছে কি হ'ল তেতিয়াহ'লে দিছ চেঞ্জ এটিটিউড ৱাজ ডিউ টু ফেক্ট ডেট কাৰণ সেইটো সিহঁতৰ মনোভাৱ বা প্ৰকাশভংগী আচৰণ কি কাৰণে চেঞ্জ হৈছিলে কাৰণ এ নিউ নন ৰেচিয়েল গভৰ্ণমেণ্ট ৱাজ তাত এখন নতুন নন ৰেচিয়েল কোনো জাতি বিদ্বেষী নোহোৱা এখন চৰকাৰ নতুনকৈ গঠন হৈছিলে আৰু মেণ্ডেলা সেইখন দেশৰ কি আছিলে প্ৰেচিডেণ্ট আছিলে সেইকাৰণে মিলিটাৰী জেনেৰেলবিলাকে তেখেতক চেলিউট কৰিছিলে আৰু সন্মান প্ৰদৰ্শন কৰিছিলে ছেকেণ্ড পেপাৰত 2 নম্বৰ কুৱেশ্যন আছিলে হোৱাই ৱেৰ টু নেশ্যনেল এন্থেম চাং মানে তাত কিয় দুটা ৰাষ্ট্ৰীয় সংগীত গোৱা হৈছিলে যিটো অনুষ্ঠান আছিলে যিটো সেই অনুষ্ঠানটোত কিয় দুটা ৰাষ্ট্ৰীয় সংগীত গোৱা হৈছিলে অন দ্য ডে অফ দ্য ইনগ্ৰেশ্যন দ্য টু নেশ্যনেল এন্থেমছ ৱেৰ চাং ওৱান বাই দ্য হোৱাইটছ এণ্ড দ্য আদাৰ বাই দ্য ব্লেকছ দিছ চিম্বলাইজ দ্য ইকুৱেলিটি অফ ব্লেকছ এণ্ড হোৱাইটছ কাৰণ সেই ইনগ্ৰেশ্যন যিটো অনুষ্ঠান আছিলে চুৱেৰিং চেৰিমনি বা যিটো শপত গ্ৰহণ অনুষ্ঠান আছিলে নতুন চৰকাৰ গঠনৰ যিটো অনুষ্ঠান আছিলে সেই অনুষ্ঠান কি দুটা ৰাষ্ট্ৰীয় সংগীত গাইছিলে আমি লেচনত পঢ়িবলৈ পাইছিলোঁ কাৰণ কিহৰ কাৰণে গাইছিলে ওৱান আৰু এটা কোনে গাইছিলে হোৱাইটছ ওৱান বাই দ্য হোৱাইটছ এটা যিবিলাক শ্বেতাংগ আছিলে তেওঁলোকে গাইছিলে আৰু এটা কৃষ্ণাংগসকলে গাইছিলে কলা ব্যক্তিসকলে এইটোৱে কি দেখুৱাই দিছ চিম্বলাইজ এইটোৱে মানে এইটোৱে প্ৰতীক এইটো মানে এইটোৱে দেখুৱায় যে দ্য ইকুৱেলিটি অফ ব্লেকছ মানে সেইটো হোৱাইট আৰু ব্লেকছ মানে কৃষ্ণাংগ শ্বেতাংগসকলৰ মাজত যিটো ইকুৱেলিটি সমতা সেই সমতাৰ ক্ষেত্ৰত তাত প্ৰদৰ্শন কৰা হৈছিলে বা সেইটো দেখুৱাইছে কাৰণ তাৰ আগতে কি হ'ল তাত কৃষ্ণাংগসকলে শ্বেতাংগ যিবিলাক হোৱাইটছ আছিলে বা বগা বৰ্ণ ব্যক্তি আছিলে সিহঁতবিলাকে তাত ৰাষ্ট্ৰীয় সংগীত গাইছিলে কিন্তু কৃষ্ণাংগসকলৰ কাৰণে তাত ৰাষ্ট্ৰীয় সংগীত নাছিলে শোষিত হৈ আছিলে 3 নম্বৰ কুৱেশ্যন হাউ ডাজ মেণ্ডেলা ডিছক্ৰাইব দ্য চিষ্টেমছ অফ গভৰ্ণমেণ্ট ইন হিজ কাণ্ট্ৰি ইন দ্য ফাৰ্ষ্ট ডিকেড এণ্ড ইন দ্য ফাইনেল ডিকেড অফ দ্য 20th century 20th century প্ৰথম দশক ফাৰ্ষ্ট ডিকেড প্ৰথম দশক ডিকেড মানে কি দশক আৰু মানে চিষ্টেম হাউ ডাজ মেণ্ডেলাই কেনেকৈ ডিছক্ৰাইব কৰিছে কেনে বৰ্ণনা কৰিছে চৰকাৰ যি চিষ্টেম আছিলে সেই চিষ্টেমটো কেনেকৈ বৰ্ণনা কৰিছে ইন দ্য ফাৰ্ষ্ট ডিকেডৰ যিটো প্ৰথম দশকত আৰু দ্য লাষ্ট ফাইনেল ডিকেড বা শেষৰ দশকত 20th century শেষৰ দশকৰ প্ৰথম দশকত নেলছন মেণ্ডেলা চৰকাৰৰ বিষয়ে কেনেকৈ বৰ্ণনা কৰিছে সেইটো সুধিছে So first decade answer লিখিব লাগিব in the first decade of the century মানে সেই centuryটো 20 শতিকাৰ প্ৰথম দশকত the whites erected a system of racial domination against the blacks thus creating the basis of one of the harshest and most inhumane societies the world had ever known প্ৰথম শতিকাটোৰ প্ৰথম দশকত কি হৈছিলে হোৱাইটছবিলাকে বা শ্বেতাংগসকল তাত এটা এনেকুৱা ছিষ্টেম প্ৰতিষ্ঠা কৰি স্থাপন কৰিছিলে য'ত নেকি ৰেচিয়েল ডিছক্ৰিমিনেশ্যনৰ জাতিগত ভেদাভেদ আছিলে এগেইনষ্ট দ্য ব্লেকত যিবিলাক কৃষ্ণাংগ আছিলে কৃষ্ণাংগ ব্যক্তিসকলৰ বিৰুদ্ধত মানে এটা এনেকুৱা ছিষ্টেম এটা আছিলে য'ত নেকি জাতিগতভাৱে ভেদাভেদ আছিলে এপাৰ্থাইড ছিষ্টেম আছিলে দাস আৰু সেইটোৱে কি ক্ৰিয়েটিং দ্য বেচিছ অফ ওৱান হাৰ্চিয়াছ যিটো নেকি এটা হাৰ্চিয়াছ খুব মানে কি ক'ব কঠোৰতম আৰু মষ্ট হিউমেন আৰু খুব তীব্ৰ মানে মষ্ট ইনহিউমেন মানে কি হ'ল অমানৱিক এখন ছ'চাইটি গঠন কৰিছে য'ত নেকি পৃথিৱীখনে য'ত দেখিবলৈ পাইছিলে আৰু দ্বিতীয় দশক বা শেষৰ দশকত ইন দ্য ফাইনেল ডিকেড অফ 20th century দ্য প্ৰিভিয়াছ ছিষ্টেম হেড বিন এভাৰটাৰ্ণ এণ্ড ৰিপ্লেচড বাই ওৱান হু ইজ ৰিকগনাইজড ৰাইট এণ্ড ফ্ৰীডম অফ অল পিপুল ৰিগাৰ্ডলেছ অফ কালাৰ এণ্ড দেয়াৰ স্কিন কিন্তু ফাইনেল দশকত 20th century শেষৰ দশকত কি হৈছিলে কি ফাইনেলি কি হৈছে প্ৰিভিয়াছ ছিষ্টেম আগৰ যিটো ছিষ্টেম আছিলে সেইটো যোনটো নেকি এপাৰ্থাইড ছিষ্টেম আছিলে মানে ৰেচিয়েল ডিছক্ৰিমিনেশ্যন ছিষ্টেম আছিলে সেই ছিষ্টেমটো অভাৰটাৰ্ণ কৰা হয় সেইটো মানে সলাই দিয়া হ'ল আৰু কি হ'ল ৰিপ্লেচ পুনৰ স্থাপন কৰা হ'ল হু ইজ ৰিকগনাইজ
ৰাইট এণ্ড ফ্ৰীডম মানে যিটো নেকি স্বীকৃতি দিয়ে সকলোকে ৰাইট বা ফ্ৰীডম স্বাধীনতা দিয়ে কি হয় সকলো পিপুলক সকলো মানুহকে নতুন এটা ছিষ্টেম তাত স্থাপন কৰা হ'ল যিটো ছিষ্টেমে সকলোকে সমান সকলো ৰিগাৰ্ডলেছ অফ কালাৰ তেওঁলোকৰ ছালৰ যিকোনো ৰঙে হওক বা শ্বেতাংগ হওক কৃষ্ণাংগ সকলোকে নেকি সমান অধিকাৰ দিয়া এখন তাত এটা ছিষ্টেম তাত স্থাপন কৰা হ'ল কিন্তু ফাইনেলি মানে বা শেষৰ দশকত কিন্তু প্ৰথম দশকত সেইটো নাছিলে ফাৰ্ষ্ট দশকত কি আছিলে ডিছক্ৰিমিনেশ্যন আছিলে এগেইনষ্ট দ্য ব্লেক চাৰি নম্বৰ কুৱেশ্যন হোৱাট ডাজ কাৰেজ মিন টু মেণ্ডেলা মানে মেণ্ডেলাৰ মতে কাৰেজ মানে কি সাহসিকতা মানে মেণ্ডেলাৰ মতে সাহসিকতা মানেনো কি ফৰ মেণ্ডেলা কাৰেজ ডাজ নট মিন দ্য এবচেঞ্চ অফ ফিয়াৰ বাট এ ভিক্টৰী অভাৰ ফিয়াৰ একৰ্ডিং টু হিম ব্ৰেভ মেন নিড নট বি ফিয়াৰলেছ বাট শুড বি এবল টু কনকাৰ ফিয়াৰ কি কৈছে মেণ্ডেলাৰ মতে সাহসিকতা মানেনো কি মেণ্ডেলাৰ মতে সাহসিকতা মানে কি তেতিয়াহ'লে according to Mandela বা Mandela for Mandela courage does not mean the absence of the fear but a victory over মানে মেণ্ডেলাৰ মতে সাহসিকতা এইটো নহয় যে absence of fear মানে ভয় নথকাটো সাহসিকতা নহয় কিন্তু a victory over fear কিন্তু সেই ভয়টোক জয় কৰাটোহে প্ৰধান সাহসিকতা বুলি কৈছে according to him তেওঁলোকৰ মতে brave man বা সাহসী মানুহে need not be feared সাহসী মানুহ মানে ভয় নথকা হ'ব নালাগে কিন্তু কি হ'বলে শুড বি এবল টু কনকাৰ কিন্তু সেই ভয়ক জয় কৰিব পৰা হ'ব লাগে বুলি সেইটোহে প্ৰকৃত সাহসী মেণ্ডেলাৰ মতে 5 নম্বৰ কোৱেশ্চন আছে হুইচ ডাজ মেণ্ডেলা থিংক ইজ নেচাৰেল টু লভ অৰ টু হেট মেণ্ডেলাৰ মতে কোনটো বেছি প্ৰাকৃতিক বা নেচাৰেলি হয় কিন্তু মানুহক ভাল পোৱাটো নে ঘৃণা কৰাটো সো ফৰ মেণ্ডেলা লভ কামছ মোৰ নেচাৰেলি টু দ্য হিউমেন হাৰ্ট দেন ফেট মানে মেণ্ডেলাৰ মতে যিটো নেকি মোৰ মানে লভ কাম মানে ভাল পোৱা বা প্ৰেম ভাৱটো মানুহৰ অন্তৰত বেছি প্ৰাকৃতিকভাৱে বেছি সোনকালে আহে বা অট'মেটিকলি আহে মানুহৰ অন্তৰত বা হৃদয়ত কিহতকৈ ঘৃণাতকৈ সেইটো মানে ঘৃণা তেতিয়াহ'লে মেণ্ডেলাৰ মতে লভ ইজ নেচাৰেল দেন হেট লাষ্ট যিবিলাক অৰেল কম্প্ৰিহেনচিভ আছিলে তাৰ ফাৰ্ষ্ট কুৱেশ্যনটো আছিলে হোৱাট টুইন অব্লিগেশ্যন ডাজ মেণ্ডেলা মেনশ্যনছ মানে টুইন মানে দুটা অব্লিগেশ্যন মানে কি দায়িত্ব বা কৰ্তব্য কি দুটা দায়িত্ব বা কৰ্তব্য কথা নেলছন মেণ্ডেলাই উল্লেখ কৰিছে মেণ্ডেলা মেনশ্যনছ ডেট এভৰি মেন অৰ পাৰ্চন হেজ টুইন অব্লিগেশ্যনছ দ্য ফাৰ্ষ্ট ইজ টু হিজ ফেমিলি পেৰেণ্টছ ৱাইফ এণ্ড চিলড্ৰেন দ্য ছেকেণ্ড অব্লিগেশ্যন ইজ টু হিজ পিপল হিজ কমিউনিটি এণ্ড হিজ কাণ্ট্ৰি মানে মেণ্ডেলাৰ মতে দুটা অব্লিগেশ্যন বা দুটা দায়িত্ব বা কৰ্তব্য থাকে প্ৰত্যেক ব্যক্তিয়ে বা প্ৰতিটো মানুহৰে মেণ্ডেলাৰ মতে মেণ্ডেলাই মেনশ্যন কৰিছে বা উল্লেখ কৰিছে যে ডেট এভৰি মেন প্ৰত্যেক মানুহৰে বা ব্যক্তিৰে দুই ধৰণৰ মানে কৰ্তব্য বা দায়িত্ব থাকে দ্য ফাৰ্ষ্ট প্ৰথমটো হৈছে টু হিজ ফেমিলি তেওঁৰ পৰিয়ালৰ প্ৰতি বা পেৰেণ্টছৰ প্ৰতি অভিভাৱকৰ প্ৰতি বা ৱাইফ পত্নীৰ প্ৰতি বা চিলড্ৰেনৰ প্ৰতি ল'ৰা ছোৱালীৰ প্ৰতি আৰু দ্বিতীয়টো হৈছে দ্য ছেকেণ্ড অব্লিগেশ্যন বা দ্বিতীয় দায়িত্ব বা কৰ্তব্য হৈছে কিহৰ প্ৰতি টু হিজ পিপল তেওঁ মানুহৰ প্ৰতি হিজ কমিউনিটি যিটো কমিউনিটি বা সমাজৰ প্ৰতি আৰু সেই দেশখনৰ প্ৰতি 2 নম্বৰ কুৱেশ্যন আছিলে হোৱাট ডিড বিং ফ্ৰী মিন টু মেণ্ডেলা এজ এ বয় এণ্ড এজ এ ষ্টুডেণ্ট হাউ ডাজ হি কণ্ট্ৰাষ্ট দিছ ট্ৰেঞ্জিটৰী ফ্ৰীডমছ উইথ দ্য বেচিক এণ্ড অনাৰেবল ফ্ৰীডমছ কি হৈছে হোৱাট ডিড বিং ফ্ৰী মিন মানে মেণ্ডেলাৰ মতে ফ্ৰী মানে মুক্ত মানে এজ এ ষ্টুডেণ্ট এজ এ ল'ৰা হিচাপে বা এটা সৰু ল'ৰা হিচাপে বা এজ এ ষ্টুডেণ্ট আৰু এটা ষ্টুডেণ্ট হিচাপে ছাত্ৰ হিচাপে মুক্ত বা ফ্ৰী মানে স্বাধীন মানেনো কি সেইটো কৈছে স্বাধীন মানে কি বুজাইছে মেণ্ডেলাৰ মতে কি এটা সৰু অৱস্থাত যেতিয়া নেকি এজন ল'ৰা হৈ থাকে বা এজন ষ্টুডেণ্ট হৈ থাকে সেই সময়ত স্বাধীনতা মানে কি বুজায় আৰু হাউ ডাজ কণ্ট্ৰাষ্ট আৰু কেনেকৈ কণ্ট্ৰাষ্ট মানে কি পাৰ্থক্য দেখুৱাইছে ট্ৰেঞ্জিটৰী ফ্ৰীডম ট্ৰেঞ্জিটৰী মানে কি ক্ষণস্থায়ী যিটো ক্ষণস্থায়ী স্বাধীনতা উইথ বেচিক ক্ষণস্থায়ী যিবিলাক স্বাধীনতা সেয়াৰ পৰা মানে বেচিক যিটো মানুহৰ বেচিক প্ৰকৃত সন্মানীয় যিটো সঁচা অৰ্থত ফ্ৰীডম স্বাধীনতা আৰু ক্ষণস্থায়ী স্বাধীনতাৰ মাজত কেনেকৈ পাৰ্থক্য দেখুৱাইছে সেইটো সুধিছে এজ এ বয় মেণ্ডেলা ডিড নট হেভ এ হাংগাৰ টু বি ফ্ৰী এজ হি থট ডেট হি ৱাজ বৰ্ণ ফ্ৰী as long as he obeyed his father and abided by the customs of his tribe he was free in every way he knew
As a student, he wanted certain transitory freedoms only for himself, such as being able to stay out at night, read what he pleased, and go where he wants. He then talks about certain basic honorable freedoms, such as achieving his potential of earning his living and of marrying and having a family. He builds the contrast between two freedoms by stating that the transitory freedoms he wanted were limited to him, whereas the honorable freedoms had to do more with his people position in the society. মানে এজ এ বয় যে ল'ৰা হিচাপে মেণ্ডেলা ডিড নট হেভ এনি হাংগাৰ মানে যেতিয়া আমি ল'ৰা হৈ থাকে সেই সময়ৰ অৱস্থাত কোনো স্বাধীনতাৰ প্ৰতি কোনো মানে বিশেষ মানে সেনেকুৱা অনুভূতি নাছিলে মানে খুব আগ্ৰহ নাছিলে কাৰণ সি ভাবিছিলে যে কি হি ৱাজ বৰ্ণ ফ্ৰী মানে জন্ম অৱস্থাতে মানুহ সকলোৱে স্বাধীন হৈ মুক্ত হৈ থাকে এজ লং এজ যেতিয়ালৈকে নেকি অবেদ মানে মানি চলা ফাদাৰ এণ্ড এবাইড যেতিয়ালৈকে দেউতাকৰ কথা মানি চলে অবেড বাই আৰু সমাজ জাতিটোৰ নিজৰ গাঁওখন বা যিটো জাতিৰ বা কমিউনিটিৰ থকা সমাজৰ যি নীতি নিয়ম মানি চলে তেতিয়ালৈকে এভৰি ৱে মানে তেতিয়ালৈকে সকলোৱে ফ্ৰী স্বাধীন হৈ থাকে তাত কোনো বাধ্যবাধকতা নাথাকে যেতিয়ালৈকে দেউতাকৰ কথা বা নিজৰ দেউতাক পেৰেণ্টছৰ কথা বা গাঁওখনৰ যি বা সমাজখনৰ যি নীতি নীতি থাকে সেই মানি চলালৈকে সেই ল'ৰা অৱস্থাত সকলো ফ্ৰী হৈ থাকে মুক্ত হৈ থাকে এজ এ ষ্টুডেণ্ট যেতিয়া নেকি ষ্টুডেণ্ট হৈ আছিলে সেই সময়ত কি স্বাধীন বা মুক্ত বুলি কি বুজি পাইছিলে হি ৱান্টেড চাৰ্টেন ট্ৰেঞ্জিটৰী মানে কি ক্ষণস্থায়ী ফ্ৰীডমছ মানে স্বাধীনতা অনলি ফৰ হিমছেল্ফ নিজক কেৱল নিজৰ কাৰণে সেইটো চাৰ্চ এজ বিং এবল টু ষ্টে মানে ৰাতি বাহিৰত ক'ৰবাত নিশা কটোৱা ৰিড হোৱাট হি প্লিজ মানে যি ভাল পায় সেই পঢ়া গ' হুৱেৰ হি ৱান য'ত যাব ইচ্ছা তাতে যাব পোৱা সেইবিলাকেই স্বাধীনতা বুলি ভাবিছিলে বা সেইবিলাকে স্বাধীনতা বুলি ভাবিছিলে এজ এ ষ্টুডেণ্ট কিন্তু হি দেন টক্স এবাউট চাৰ্টেন বেছিক অনাৰেবল তাৰপিছত সি মানে তেখেতে কৈছে যে কিছুমান বেছিক যোনকৈ আমাৰ বেছিক অনাৰেবল মানে সন্মানীয় বা জীয়াই থাকিবলৈ কিছুমান স্বাধীনতা লাগে মানুহ হিচাপে সেইবিলাক চাৰ্চ এচিভিং হিজ পটেঞ্চিয়েল যিটো নেকি পটেঞ্চিয়েল আছে আগ্ৰহ আছে সম্ভাৱনা আছে সেইটোৰ প্ৰদৰ্শন কৰিব পৰা বা সেইটো কাম কৰিব পৰা আৰ্নিং অফিচলি নিজৰ জীয়াই থাকিবৰ যিবিলাক মানে ইনকাম কৰিব পৰা বা টকা ঘটিব পৰা বা সমাজত আৰ্থিকভাৱে টনকিয়াল হৈ একচুৱেলি আৰ্থিকভাৱে সচ্ছল হৈ জীয়াই থাকিবৰ কাৰণে যিখিনি লাগে যিটো পটেঞ্চিয়েল থাকে মানুহৰ যিটো নেকি সম্ভাৱনা থাকে সেইটো কৰিব পৰা এণ্ড মেৰিং এণ্ড হেভিং এ ফেমিলি আৰু বিয়া পতা বা পৰিয়ালৰ লগত ভালকৈ থকা সেইবিলাক হৈছে বেছিক মানে আমাৰ সন্মানীয় যিবিলাক মানে আমাৰ মাজত লগা স্বাধীনতা হি বিল্ডছ দ্য কণ্ট্ৰাষ্ট আৰু তেখেতে এই দুটাৰ মাজত পাৰ্থক্য দেখুৱাইছে বিটুইন ফ্ৰীডমছ অফ ষ্টেটিং ডেট ট্ৰেঞ্জিটৰী ফ্ৰীডম যিবিলাক ক্ষণস্থায়ী ফ্ৰীডমছ হয় সেইবিলাক হি ৱান্টেড ৱেৰ লিমিটেড যিবিলাক ক্ষণস্থায়ী আমাৰ স্থায়ীনতা হয় সেইবিলাক লিমিটেড হয় সেইবিলাক কোনো মানে বেছি বিশেষ নাথাকে খুব কম সংখ্যক থাকে হুৱেৰেজ কিন্তু অনাৰেবল ফ্ৰীডম যিবিলাক আমাৰ সন্মানীয় বা আমাৰ সন্মানৰ বা আমাৰ জীয়াই থাকিবলৈ যিবিলাক প্ৰকৃতাৰ্থত আমাক ফ্ৰীডম লাগে সেইবিলাক কি হৈছে মোৰ পজিশ্যন মানে ছ'চাইটিৰ লগত বেছি মানে সেই ট্ৰেঞ্জিটৰী ফ্ৰীডমছতকৈ বহুত বেছি হয় আৰু সেইবিলাক ছ'চাইটিৰ প্ৰত্যেকজন মানুহৰ বাবে প্ৰয়োজনীয় সেইটো কথা কৈছে চ' লাষ্ট কুৱেশ্যন আছে কি ডাজ মেণ্ডেলা থিংক দ্য অপ্ৰেছৰ ইজ ফ্ৰী হোৱাই এণ্ড হোৱাই নট ডাজ মানে মেণ্ডেলা ভাবে নেকি যে অপ্ৰেছৰ মানে কি অত্যাচাৰী বা উৎপীড়ন যিবিলাক অত্যাচাৰী ব্যক্তি থাকে বা অত্যাচাৰী মানুহ থাকে সিহঁতে প্ৰকৃততে ফ্ৰী হয়নে যদি হয় কিয় আৰু যদি নহয় কিয় তাক উল্লেখ কৰিব দিছে ক'ব দিছে চ' মেণ্ডেলা ডাজ নট থিংক ডেট দ্য অপ্ৰেছৰ ইজ ফ্ৰী বিকজ একৰ্ডিং টু হিম এন অপ্ৰেছৰ ইজ এ ভিক্টিম অফ হেট্ৰেড হু ইজ বিহাইণ্ড দ্য বাৰ্ছ অফ প্ৰিজুডিচ এণ্ড নেৰ' কাইণ্ডনেছ সেইটো মাইণ্ডনেছ হ'ব লাগিছিলে হি ৰিয়েলাইজেছ that both of the oppressor and the oppressed are bereft of their humanity and peace. তো মেণ্ডেলাৰ মতে যিবিলাক অত্যাচাৰী হয় বা অত্যাচাৰী ব্যক্তি থাকিব শোষণকাৰী থাকে সিহঁতকেও সিহঁতৰ মানে কি হয় ফ্ৰী নহয় সিহঁতেও মানে কি হয় ভিক্টিম হয় হেট্ৰেড মানে ঘৃণা একৰ্ডিং টু হিম অপ্ৰেছৰ মানে এজন শোষণকাৰীও মানে কি হয় ভিক্টিম হয় হেট্ৰেড ভিক্টিম মানে কি তোমাৰ ভিক্টিম মানে কি হ'ব লাগিব অপ্ৰেছৰ ভিক্টিম অফ হেট্ৰেড হু ইজ বিহাইণ্ড মানে ঘৃণাৰ শিকাৰ হয়
মানে অপ্ৰেজনীয় এজন শোষণকাৰী বা অত্যাচাৰী ব্যক্তি সেই ঘৃণাৰহে চিকাৰ হয় হু ইজ বিহাইণ্ড দ্য বাৰ্ছ অফ প্ৰেজুডিছ যি নেকি প্ৰেজুডিছ মানে হৈছে কুসংস্কাৰ যিহেতু কুসংস্কাৰ বা সমাজ বা পূৰ্বধাৰণালৈ থাকে আৰু নিয়ৰ মাইণ্ডেছ মানে ঠেক মনোবৃত্তি হয় সেইবিলাক ব্যক্তি যিবিলাক নেকি শোষণকাৰী হয় বা অত্যাচাৰী সিহঁতেও মানে ঘৃণাৰ চিকাৰ হয় আৰু সিহঁতে মানে কুসংস্কাৰ আৰু নিয়ৰ মাইণ্ডেছ মানে খুব ঠেক মগজুৰ ব্যক্তি হয় যিবিলাক নেকি তোমাৰ শোষণকাৰী বা অত্যাচাৰী হয় হি ৰিয়েলাইজেছ ডেট বথ অফ দ্য অপ্ৰেছৰ এণ্ড অপ্ৰেছাৰ ৰ'বড অফ দেয়াৰ হিউমেনিটি এণ্ড পিচ তেওঁ ভাবে যে তেওঁ অনুভৱ কৰি পাইছে যে বথ দ্য দুইজনে অপ্ৰেছৰ বা অপ্ৰেছড যোনে শোষণকাৰী আৰু শোষিত যোনে শোষিত হয় আৰু যোনে শোষণ কৰে দুইজনেই মানে কি হয় হিউমেনিটি মানৱতা আৰু শান্তি সিহঁতৰ পৰা আঁতৰি যায় নাইকিয়া হয় সেইকাৰণে এজন অপ্ৰেছৰো কেতিয়াও ফ্ৰী হ'ব নোৱাৰে বুলি মেণ্ডেলাই উল্লেখ কৰিছে চ' ইমানখিনিয়ে আছিলে যিবিলাক অৰেল কম্প্ৰেহেনচিভ যিবিলাক কুৱেশ্যনছ আছিলে নেক্সট এটা ভিডিঅ'ত মই যিবিলাক শ্বৰ্ট কুৱেশ্যনছ এনচাৰ হ'ব এ লেটাৰ টু গড হওক বা নেলছন মেণ্ডেলা আন কুকুৰ আদি লেচনবিলাকৰ যিবিলাক শ্বৰ্ট কুৱেশ্যন সেইবিলাক মই আলোচনা কৰিম কিন্তু যিবিলাক এক্সপ্লেনেশ্যন টাইপৰ কুৱেশ্যনছ এনচাৰ হ'ব সেইবিলাক মই এনেকৈ ভিডিঅ' আকাৰ দিন থাকোঁ কাৰণ বহুত টাইম লাগে আৰু সেইবিলাক বুজাই থ'বলৈ বহুত সময় লাগে সেইকাৰণে মই সেইবিলাক কুৱেশ্যনছ লিখি আছোঁ সেইবিলাক এখন বুক হিচাপত শ্বৰ্ট কুৱেশ্যন এনচাৰৰ পৰা আৰম্ভ কৰি লং কুৱেশ্যনলৈকে সেই কমপ্লিট হোৱাৰ লগে লগে মই তোমালোকক সেইখন PDF আকাৰত মই দি দিম বাৰু তোমালোকে সেইবিলাক মোৰ ভিডিঅ'বিলাকত লিংকত গৈ চাব পাৰিবা যেতিয়া কমপ্লিট হয় তাত লিংকত মই তোমাক দি দিম আৰু তোমালোকে যদি কুৱেশ্যনখিনি বুজাওঁতে বা মই যিখিনি কৈছোঁ সেইবিলাক যদি বুজি পোৱাত অসুবিধা হৈছে তোমালোকে বুজি পোৱা নাই ভালকৈ তেতিয়াহ'লে মোক কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব পাৰিবা নেক্সট টাইম মই সেইবিলাক ইম্প্ৰুভ কৰিবলৈ চেষ্টা কৰিম বাৰু থেংক ইউ ফৰ ৱাচিং আৰু যদি তোমালোকে ভাল পাইছা তেনেহ'লে ভিডিঅ'টো লাইক কৰিবা তোমাৰ ফ্ৰেণ্ডছৰ লগত আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা থেংক ইউ